সংগীতাচার্য লক্ষ্মীরাম বৰুৱা এই নামটো লোৱাৰ লগে লগে অসমীয়া আধুনিক ৰাগ সংগীতৰ ইতিহাসলৈ মনত পৰে। তেখেতৰ সংগীত সাধনাৰ যিটো ইতিহাস, সেই ইতিহাস ধৰি ৰখা মানুহৰ সংখ্যা আজি প্ৰায় নগণ্য বুলি ক'ব পাৰি। এইটো বৰ আনন্দৰ কথা যে শ্ৰীমান অৰুণ হাজৰিকা আগবাঢ়ি আহিছে। এইগৰাকী সংগীত সাধকৰ তেখেতে নিজে ৰচনা কৰা এটি সংগীতৰ সুৰ দি তেখেতে নিজেই তাৰ স্বৰলিপি কৰি থৈ গৈছিল, সেই সুৰ দি তাক বাণীবদ্ধ কৰিছে। আৰু এই গীতটিৰে তেখেতে সংগীতাচাৰ্যৰ প্ৰতি নহয় আধুনিক অসমীয়া ৰাগ সংগীতৰ ইতিহাসৰ প্ৰতি যেন শ্ৰদ্ধা নিবেদন কৰিছে। মই আশা কৰিছোঁ শ্ৰীমান অৰুণৰ এই প্ৰচেষ্টাই সংগীতাচাৰ্যকেই নহয় আধুনিক অসমীয়া সংগীতৰ ইতিহাসকো আমাক আকৌ এবাৰ সোঁৱৰিবলৈ এটি সুযোগ উলিয়াই দিব। তার সিগি সিলে জি আমার দুনাই বান্ধি সুয়াই বজুয়াহি এতিবার পুরনি বিনারে তার সিগি সিলে জি আমার দুনাই বান্ধি সুয়াই বজুয়াহি এতিবার ভাগি একাকার তাহানি খনরে তার অভাজনে বান্ধিল খপিলু বিনা তোমার তোমারে হে বিনা তার বাজিলে দেবিয়ে বার ফুলিব সংগীত ফুল দেশ জুৰি অসমৰ পুৰণি বিনাৰে তাৰ ছিগিছিলে জি আমাৰ দুনাই বান্ধি সুয়াই বজুয়াহি এতিবার সংগীতৰ মধুমাত ধীৰে উঠি আকাশত ইন্দ্ৰপুৰী জুৰিলৈ হ'ব প্ৰতিধ্বনিতাৰ সুমধুৰ গীত ধ্বনি গন্ধৰ্ব কিন্নৰে শুনি
ওলাহে ধরিব তান লগে লগে মরতর পুরনি বিনারে তার সিগিসিলে জিয়ামার দুনাই বান্ধি সুয়াই বজুয়াহিয়ে দিবার বজুয়াহিয়ে দিবার।